মই আগতেও আপোনালোকৰ আগত কৈছো আজিও কৈছো যে মই জুলিয়া পদার্থ যি পাত্ৰতে থওঁ তাৰে আকাৰ তো এইউডিএফে আঠুটো চেলেকিছিলে কংগ্ৰেছৰ এতিয়া তলুৱাখন চেলেকিছে বৈতৰণী পাৰ হ'ব লাগে আৰু ভাৰতীয় জনতা পাৰ্টিক মাৰিব লাগে বাঁহ ফালিলে জোৰা লাগে নেকি চিচা এখন যদি গ্লাছ এখন ভাৰে তাত যিমান আপোনালোকে এডিচিভ লগাওক লাভ নাই ইলেক্ট্ৰিচিটি বিল যোৱা পাঁচ বছৰ বহা নাই এতিয়া কিবা কাৰণে ধৰক এল পি জি ইলেক্ট্ৰিচিটি বিল ইউনিটত কিমান পইচাকে বাঢ়িছে আৰু এল পি জি বা ইত্যাদি যিখিনি বস্তুৰ দাম বাঢ়িছে এতিয়া যুদ্ধ সংক্ৰান্তীয় বা বিভিন্ন ধৰণৰ কাৰক থাকে ক্ৰুড অইলৰ দাম বঢ়া নাই ইত্যাদি বিভিন্ন ধৰণৰ কথা আছে আৰু সেই ধৰণৰ কাৰণে হয়তো আজি এল পি জিৰ দাম বাঢ়িছে সেই বিষয়টো নিশ্চয় গভৰ্ণমেণ্টে চিন্তা চৰ্চা কৰিব আমাৰ চৰকাৰে চিন্তা চৰ্চা কৰিব আৰু তাৰ ওপৰতে গোটেই কথা বিশ্লেষণ কৰি আগন্তুক দিনত এই ধৰণৰ কথাই হ'ব বাঢ়িব কমিব এনেকুৱা ধৰণৰ এটা ৰেচিঅ' প্ৰপৰ্চন থাকে আৰু থাকিব বাঢ়িছে আপোনাৰ নাই নাই মিঠাতেলৰ দাম অমিলৰ অহাৰ লগত ইত্যাদি ধৰণৰ কথা আছে সেইকাৰণে বাঢ়িছে কমিছে কমাৰ সময়টোতো আপোনালোকে সোধা নাই বাঢ়াৰ সময়টো সুধিছে এইটো এটা ছিষ্টেমৰ ভিতৰত থকা বস্তু বাঢ়িব কমিব ইণ্ডেক্সৰ নিচিনা বস্তু বাঢ়িব কমিব এইটো এটা চলি থাকিব কিন্তু এনেকুৱা এটা নহয় যে খুব এবছাৰ্ড যে দুটকাৰ বস্তুটো ষোল্ল টকা হৈছে তেনেকুৱাটো হোৱা নাই যিটো ছিষ্টেম আছে ছিষ্টেমত বঢ়া কমাটো থাকিব আৰু সমানুপাত হিচাপে এইটো এটা বস্তু থাকিব এইটো থাকে নেমু ত্ৰিছ টকা দুটাত আপোনাৰ নেমু হোৱা নাই এতিয়া নতুনকৈ নেমু ওলাইছে সেইটো কাৰণে হৈছে কাইলৈ পৰহিলৈ আপোনাৰ যেতিয়া আপোনাৰ পাঁচ টকাত তিনিটা পাব তেতিয়াওতো কোৱা নাই আপোনালোকে এইটো এটা ছিজন আৰম্ভ হৈছে নেমুৰ ছিজন আৰম্ভ হৈছে গৰম দিন আৰম্ভ হোৱাৰ লগে লগে নেমুৰ ছিজন আৰম্ভ হয় আৰু এতিয়া দাম বাঢ়িছে কাইলৈ পৰহিলৈ কমি যাব এতিয়া ফুলকবি আশী টকা হয় কিন্তু আজিৰ ডেটতো ফুলকবি দহ টকা এইবিলাক বস্তু পেৰিচেবল গুডছত তেনেকুৱা এটা ছিষ্টেম থাকেই কমিব বাঢ়িব সকলোখিনি কথা থাকে আপোনাৰ এটা মটৰচাইকেলখন আপুনি ইয়াৰ পৰা যেতিয়া আপোনাৰ চেনেললৈ যায় কেতিয়াবা দেখিব আপোনাৰ 0.25 লিটাৰ তেল খায় কেতিয়াবা 0.45 লিটাৰ খেলে কি কাৰণে ট্ৰেফিক জাম হ'লে গাড়ীটো আছে ৰঙা লাইট দেখিলে থাকে এইটো এটা তেনেকুৱা এটা ছিষ্টেমত চলা বস্তু একেবাৰে আপুনি একেদিনাই ইয়াক বস্তুৰ দাম কমা পৰা এই কথাটো আপোনালোকে বিশ্লেষণ কৰিব নোৱাৰে এইটো এটা ছিষ্টেমত আছে এই ছিষ্টেমত আছে গভৰ্ণমেণ্টৰ এটা ইণ্ডেক্স আছে শুনক মই আপোনাক এটা কথা কৈছোঁ আজি গণেশগুৰি বজাৰত আপুনি যদি আজি আলুৰ দাম সোধে আৰু সেই একে যদি চাৰাপ ভাটিৰ এখন দোকানত যদি আপুনি আজি আলুৰ দাম সোধে দুইটাৰ মাজত হেল এণ্ড হেভেন ডিফাৰেঞ্চ পাইকাৰী হয় খুচুৰা বিক্ৰী হওঁতে তাত প্ৰত্যেকেই দামটো বঢ়াওঁতে ট্ৰেন্সপৰ্টেশ্যনৰ চাৰ্জ বঢ়াওঁতে এইটো এটা ছিষ্টেমত তেনেকৈ দাম বাঢ়ে কিন্তু বেছিকেলি তাত কিমান দাম হৈছে কি কথা সেইটোৱে আচল কথা সেইকাৰণে কৈছোঁ যে দাম বঢ়াৰ ক্ষেত্ৰত এইটো এটা সাংঘাতিক কেমেষ্ট্ৰি আপুনি একেবাৰে ক'বও নোৱাৰে নাই বঢ়া বুলি একেবাৰে বাঢ়িছে বুলি ক'বও নোৱাৰে শুনক যেতিয়া মই মোৰ যিটো সময়ত আন্দোলন কৰিছিলোঁ সেই সময়ত মই বিৰোধীত আছিলোঁ আৰু মই এতিয়া শাসকীয় দলত মই আগতেও আপোনালোকৰ আগত কৈছোঁ আজিও কৈছোঁ যে মই জুলীয়া পদাৰ্থ যি পাত্ৰতে থওঁ তাৰে আকাৰ লওঁ আমাক এতিয়া বিজেপিক মাৰিবলৈ 1:5 যিটো মেথড বিজেপিক মাৰিবৰ কাৰণে তেওঁলোকে যিকোনো কাম কৰিব পাৰে এতিয়া আগতে হয়তো AUDFে আঁঠুটো চেলেকিছিলে কংগ্ৰেছৰ এতিয়া তলুৱাখন চেলেকিছে আঁঠু তলুৱা চেলেকি যেনে তেনে বৈতৰণী পাৰ হ'ব লাগে আৰু ভাৰতীয় জনতা পাৰ্টিক মাৰিব লাগে কিন্তু ভাৰতীয় জনতা পাৰ্টিক আজিৰ ডেটত গ্ৰহ ইমান ভাল যে এই গ্ৰহক যিকোনো গ্ৰহই গোটেইকেইটা গ্ৰহ গোট খালেও আজি একো কৰিব নোৱাৰে এনেকুৱা এটা অৱস্থা হৈ আছে ভাৰতীয় জনতা পাৰ্টি আছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিটো কথা কৈছে দুই নম্বৰ ছিটটো আমি জিকিম 1 নম্বৰ ছিটো জিকিম আকৌ কংগ্ৰেছ আৰু AUDFৰ মাজত বাঁহ ফালিলে জোৰা লাগে নেকি চিচা এখন যদি গ্লাছ এখন ভাৰে তাত যিমান আপোনালোকে এডিচিভ লগাওক লাভ নাই এতিয়া AUDF কংগ্ৰেছে আপোনাৰ মানুহ আমাক দেখুৱাই মিলি থাকে কিন্তু ভিতৰত ইটোৱে সিটোৱে গালা গালি কৰি আছে আৰু এই যে মিলনটো হৈছে এই মিলনটো তেওঁলোকে আহোঁতে ডাইভৰ্চ ফৰ্মখন লৈ আহিছে ই ভোট দিয়া হোৱাৰ 15 মিনিটৰ পাছত ড্ৰাইভৰ্চ ফৰ্মখন তেওঁলোক দুয়োটাই চহী কৰিছে ভোটৰ কাৰণে মিলাপ্ৰীতি হৈছে আৰু এইটো বিজেপিক মাৰিবৰ কাৰণে সেইকাৰণে কৈছোঁ 1:5 কংগ্ৰেছৰ আৰু AUDFে দুয়োটাক আঁঠুৰ পৰা আগতে আঁঠুটোলৈকে চেলেকিছিলে এতিয়া তলুৱাখনলৈকে চেলেকা চেলেকি কৰিবলৈ আৰম্ভ কৰিছে যিমানে লগ নাখাওক উইনাৰ কোনো নহয় মই আপোনাক ক'লোঁ নহয় ড্ৰাইভৰ্চ ফৰ্মখন দুয়োটা পাৰ্টি জেপত লৈ আছে ভোট হৈ যোৱাৰ পাছত 31 তাৰিখৰ দিনা গধূলি চবেই ড্ৰাইভৰ্চ ফৰ্ম চহী কৰি আকৌ ঘূৰাই দিব এই যিখিনি প্ৰশিক্ষণ আছে এই গোটেই কথাবিলাক আছে
এইটো আফটার অল হিউম্যান বিং মই আপোনালোকক এটা কথা কৈছো হিউম্যান বিং আজি আপোনালোকে এই যে দিনটো আপোনালোকে যিখিনি কর্ম কৰি যায় আপোনা যিখিনি কৰি যায় কৰি যোৱাৰ পাছত আপোনালোকে ঘৰত হোমৱৰ মুহূৰ্ততে যদি ঘৰত যিকোনো ব্যক্তিয়ে যিকোনো আপোনাৰ নিজৰ ব্যক্তি এজনে যিবা কিবা এটা কথা যদি কয় খুব টেকনিক্যাল কথা কৈছো দেই কয় আপোনাৰ দিগ বিদিগ হেৰুৱাই আপোনাক কেতিয়াবা খং উঠে এইটো হিউমেন ফেনমেনা এইটো কেতিয়াবা এনেকুৱা হৈ যায় যে পুলিচজনে এনেকুৱা কৰিলে এইটো কৰিলে তেওঁ আৱেগিকভাৱে লাগি তেওঁক এইটো তেওঁ কৰিব নালাগিছিলে সেইটো এটাতকৈ বেয়া কাম হৈছে ঘৃণনীয় কাম হৈছে কৰিব নালাগিছিলে কিন্তু কি কাৰণে কৰিছে সেইটোৰ এটা প্ৰাসংগিকতা থাকে কেতিয়াবা এনেকুৱা হয় যে দিনটো ৰ'দত থিয় হৈ আছে ধৰক 8 ঘণ্টা জেগাত কেতিয়াবা 10 ঘণ্টা খাটিবলগীয়া হৈছে ভোকো লাগিছে হয়তো কোনোবা এজন মানুহে কথা এটা শুনা নাই ইগনোৰিং মেথডটো বহুত আছে আগতে আমি পুলিচ বুলিলে ভয় খাওঁ কিন্তু আজিকালি পুলিচ বুলিলে আকৌ ওলটাই গেঙেৰি মাৰি সোধাও এটা গট এটা আছে এই গোটেই কথাটো সংমিশ্ৰণত এইটো কথা হৈছে হ'ব নালাগে মুখ্যমন্ত্ৰী মহোদয়ে যিটো ষ্টেটমেণ্ট দিছে ৰাইজৰ সপক্ষে আছে আৰু আমি ভাবোঁ যে আগন্তুক দিনত আজি যিটো যোৱাৰ বিকি গুপ্তাৰ যিটো ঘটনা পুলিচৰ ফালৰ পৰাও মই ভাবিছোঁ নিশ্চয় ইয়াত তেখেতসকলে যথেষ্টখিনিও তেখেতসকলে জ্ঞান লাভ কৰে সেই বস্তুটোও মই আপোনাক কৈছোঁ যে সেইটো কাম কৰিব নালাগে শিশু এটাই চুৰ কৰিলে কিন্তু এটা কথা মই আপোনালোকক কৈছোঁ আজি সেই শিশুটোৰ পানিছমেণ্ট কি হ'ব লাগে শিশুটোক যদি আমি মাৰিব লাগে বুলি মই কোৱা নাই সেই মুহূৰ্ততে যদি শিশুটোক কিবা এটা পানিছমেণ্ট দিয়া নাযায় শিশুটোক আমি এণ্টাগনাইজ কৰিছোঁ নেকি যে তই আৰু কৌ চুৰ কৰ এই প্ৰশ্নটো আহে নেকি মই আপোনালোককে সুধিছোঁ যে এটা ল'ৰাই বেয়া কাম এটা কৰিছে তাক যদি আমি মানা নকৰোঁ মানাক নকৰি পেলাই তাতকৈ চৰম শান্তি তাক পেটালে সেইটো কৰিব নালাগিছিলে কিন্তু মানা কৰাৰ ক্ষেত্ৰতো যদি আমি বাধা দিওঁ বা আমি নিদিওঁ তেতিয়াহ'লে সি এণ্টাগনাইজ হ'ব নেকি সি আৰু উচতনি পাব নেকি যে এনেকুৱা বেয়া কাম এটা মই 2টা বিস্কুট চুৰ কৰিলোঁ অহাভাগে বিস্কুট নকৰি পেলাই মই যদি অইন বেলেগ এটা বস্তু চুৰ কৰোঁ এই বস্তুটো হ'ব নেকি এই গোটেই কথাটো এটা সাংঘাতিক কেমেষ্ট্ৰি আৰু এইটো সমাজ ব্যৱস্থাত আপোনালোকো আমিও সকলোখিনি জড়িত হৈ আমি এই কামখিনি যদি আগবাঢ়ি নাযাওঁ তেতিয়া সমাজত কিন্তু এটা কথা থাকি যাব চাওক এজন মানুহৰ যদি আৰক্ষীয়ে শাস্তি দিব লাগে বুলিতো মই কোৱা নাই কিন্তু ছিষ্টেমটোত যদি আপুনি সেইধৰণে নকৰে আজি আপোনাক যদি আইন আদালতৰ কথালৈ কথা কয় যে আমি যদি আপুনি আজি হেলমেট পিন্ধা কথাটো লৈ কিমান কঠোৰ হ'বলগীয়া এটা হৈছে অৱস্থা সেইটোতো আমিয়েইতো ভংগ কৰিছোঁ আমিয়েই কৰিছোঁ ময়ে কৰিছোঁ মই এতিয়া স্কুটাৰখন লৈ যাওঁ প্ৰায়ে হেলমেটটো নিপিন্ধোঁ মোক ৰখা মোক খালি চৰম অৱস্থা লোৱা নাই মোক কৈছে যে ছাৰ আপুনি হেলমেটটো পিন্ধিব লাগিছিল হাঁহিয়ে কৈছে এই ধৰণৰ কথাৰে আমি সমাজখনক ভাল কৰাৰ ক্ষেত্ৰত আমি সকলোৱে কিন্তু হাত জোকাৰিব লাগিব আমি কিছুমান জক হিচাপে ল'লে কিবা এটা কৰি ল'লে কথাখিনি কিন্তু নহ'ব এইটো মুখ্যমন্ত্ৰী মহোদয়ে আৰু বিশ্লেষণ কৰিব আমাৰ এই 9 মাহৰ পাছত আমাৰ কি ধৰণে হয় আমি এইটো চিন্তা চৰ্চা কৰিম।